দুইজনীকে ধুনীয়াকে পিন্ধাই দিছো শাৰী এই বস্তুটো ধুনীয়া নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰো সকলো ভালে আছে আৰু সকলো ভালে থকাটোৱে বিচাৰো কল্পনা নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এতিয়া মোৰ টুকি টুকি আহিছো ওপৰলৈ দেখিছে ধুনীয়াকে গা পা ধুল আৰু মাইনাই বাৰু এতিয়া এইখন পিন্ধাই দিলো চাওক ধুনীয়া লাগিছে আৰু মাইনাই পিন্ধিব এতিয়া এইখন গোটেই ৰুম চুম একে ব্লেক এণ্ড হোৱাইট গোটেই ৰুম চুম একদম খেলুৱৈ মেলেও হৈ আছে তেহেঁতে যোৱাৰ পিছত চিধিল হব আৰু এতিয়া ইয়াৰ উলিয়াই আছে মাইনা কি কৰি আছো শাড়ীখন এইযোৰ মই আহিব নোৱাৰা এনেকুৱা ৰজৰ পৰা পিন্ধিছো মই এতিয়া উপায় নাই অ হ'ব দে হ'ব দে গ'লে আনিবি এনেকুৱা মই দেখিলে আনিম এনেকুৱা আৰু ভাল লাগিছে ভাল লাগিছে ন অ জানো এই কপাই আনিছে ভাল লাগিছে এতিয়া এইখন পিন্ধাই দিওঁ মিলি যাব তাৰ লগত ন একদম ধুনীয়াকে সাজি কাচি ওলালে আৰু আপোনালোকক দেখাইছো শাৰীকেইখন মই পিন্ধাই দিছো দেইহে দেখোন খুবটো বেছি হৈছে বুঢ়া নাই আজিলৈকে একেবাৰে অ এতিয়া আমাৰ মাইনাক এয়া চাওক দুইজনীকে ধুনীয়াকে পিন্ধাই দিছো শাৰী শাৰীত বহুত ধুনীয়াকে পিন্ধাই দিছে আৰু মায়ে তো আগতে পুৰা শা ন একদম পুৰা মায়ে মজাকে নিজেও পিন্ধে আৰু মানে একদম চাওক কেনেকুৱা হৈছে ক'ব একদম ধুনীয়াকে পিন্ধাই দিছো আৰু হিলযোৰ দেখা নাচোন মাইনা এইযোৰ দেখিছেনে কি ধুনীয়া লাগিছে একদম পিছফালটো যা এইযোৰ চাওক ধুনীয়া লাগিছে দুইজনীকে মই যাম এতিয়া এতিয়া কাকো বগা মাইনাও বগা দুইটা বগা বগা পিন্ধি লৈছ তোৰ চাৰ্টটো লেতেৰা লগালি নেকি এয়া আৰু বা এতিয়াহে দেখিছো চিকু ব্লেক এণ্ড হোৱাইট মানে ৰাতিলৈ তই এতিয়া কি কৰিবি তই মোক গোটেই অকণমান উলিয়াই নিনি অতি মোক অকণমান উলিয়াই নিনি অ কি বয় জানো বৰ অকণ উলিয়াই নে

শুনি আছো এইটোয়ে নেকি মানে ন

আৰু আমাৰ দেখাই দিয়া ঘূৰি কৰি দেখাই থাকি এতিয়া চাওক সাজি কাচি একদম ৰঙা আৰু একদম মুগা দেখিছেনে নে পিন্ধি পেলাই ওলালো অকণমান ফুৰিবলৈ যাওঁ বুলি কাৰণ একদম এতিয়া সকলোতে একদম সৰস্বতী পূজা একদম পূৰা উজান উঠিছে আৰু হয় আমি এতিয়া সৰস্বতী চাবলৈ যাওঁ অকণমান দেৰিকৈ হ'লেও যাওঁ এতিয়া সৰস্বতীসকল আহিব হৈছে ৰাস্তাত চাই যাম আৰু এতিয়া কেনেকুৱা লাগিছে ক'ব দেই ভনক আৰু মোক আৰু হাতত ফণী আছে মানে মোৰতো আচৰিব লাগিব চুলি কেইটাক মেলি মেলি লৈছোঁ ন গতিকে ব'লক লগ পাই দেখাবলৈ পাছফালে আছে একদম কেইবাগৰাকীও সৰস্বতী ক্লাছ নাইনত পঢ়ি আছা আৰু এতিয়া মানে ধৰমটোল বুলি কয় এইখিনি ন ধৰ আৰু যিহেতুকে আহিছোৱে আজি সৰস্বতী পূজা চাম বুলি আৰু মাইনাসকলক পালো আৰু মোক চিনি পাইছে প্ৰথমতে কলে পাখিবাৰ শাহুৱেক তাৰপিছত কলে কাকু দাদাৰ মা গতিকে বহুত ভাল লাগিছে এতিয়া মোৰ নামটো কি জানানে নাজানো মোৰ নামটো কল্পনা সেইটোও জানিছে গতিকে বহুত ভাল লাগিছে এনেকৈ চাওক অকণমান অকণমান মাইনাকেইজনীও মোক চিনি পাইছে এই ইউটিউব জগতলৈ অহাৰ পিছৰ পৰা গতিকে বহুত ভাল লাগিছে আৰু ভালকৈ পঢ়িবা ভালকৈ পঢ়িবা এতিয়া বাই বাই দিছোঁ আৰু বেলেগত আপোনালোকক আৰু সৰস্বতী লগ পাই আছোঁ বোলক এতিয়া আমি আহি পেলাই পালোহি হৰ্ণবিল পাৰ্ক ন আৰু পাৰ্কলৈ এটা কাৰণে আজি আহিছোঁ সকলো আহে বাৰু পাৰ্কলৈ বিশেষ আজিৰ দিনটোত মানে আৰু ভেলেণ্টাইন ডে' আমাৰ নহয় বাহিৰত বেছি প্ৰচলিত হয় বাৰু এইটো কিন্তু আজি আমাৰ ধনৰ হ'ল কি বুলি কওঁ বিবাহ বাৰ্ষিকী অসমীয়াত কৈছোঁ দেই আজি ভনৰ বিবাহ বাৰ্ষিকী আৰু আজিৰ দিনটোতে ভনক মই বিয়া পাতি দিছিলোঁগৈ হয় নহয় মন্দিৰত বিয়া হৈছিলে সেইকাৰণে আজি ভনক একদম ধুনীয়াকৈ ৰাঙুলি কৰি লৈ আহিছোঁ আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব এতিয়া ভনৰ দুবছৰ হৈছে আৰু ন ভনৰ এতিয়া বিয়া হোৱা দুবছৰ হ'ল সেইকাৰণে আজি ধুনীয়াকৈ ভনক একদম পাৰ্কলৈ লৈ আহিছোঁ ইয়াতে ধুনীয়াকৈ ছাৰপ্ৰাইজ দিম তাইক কাৰণ আমাৰ ভাগিন এতিয়া নাইকিয়া এতিয়া ভাগিনৰ ঠাইত ময়ে লৈ আহিছোঁ কেনেকুৱা লাগিছে দুবছৰ দিন পাৰ কৰিলে কেনেকুৱা হ'ল বিবাহৰ আপোনালোকক দেখাইছো এতিয়া বৈ লওক ইয়াৰ পৰিৱেশসমূহ দেখাওঁ সকলো একদম ফটো উঠাত ব্যস্ত দেখিছেনে ইয়াৰ পাৰ্কত দেখাইছো বৈ লওক লগ পাই আছো আকৌ চাওক এয়া সকলো সৰস্বতী একদম ধুনীয়া ধুনীয়াকৈ সাজি কাচি আহিছে পাৰ্কলৈ আৰু এইফালে চাওক ধুনীয়াকে ইয়াত একদম সকলো ব্যস্ত চাওক দেখাই আছো বহুত মানুহ আহিছে দেই আজি অ নাহা আমি অকণমান এইফালে আপোনালোকক দেখাম তাৰপিছতে আৰু এতিয়া অৱশেষত আমি বহুত ফুৰি কৰি এতিয়া পাৰ্কৰ পৰা যাবলৈ ওলালো কেনেকুৱা লাগিলে ভন ভাল লাগিলে এইবাৰ প্ৰথম ন ইয়ালৈ আহা আগতে বেলেগ মই নিছো মানে আমাৰ জাগিৰোদৰ সেইখন কি পাৰ্ক আছিলে নিজৰ পাৰ্কত নিছোঁ এইখনলৈ কিন্তু আমাৰ ভন আজি প্ৰথম আহিছে অকণমান ফুৰালো আৰু আজি সৰস্বতী পূজাও তাতে কৈছোৱে আপোনালোকক বিবাহ মাৰ্ক শিকি ভেলেণ্টাইন ডে গোটেইকেইটা কৈ দিছোঁ আপোনালোকক এতিয়া বৈ লওক আৰু আপোনালোকো আহিব আৰু বৰ ধুনীয়া দেই এইখন পাৰ্ক গতিকে আপোনালোক ওচৰৰ পাজৰে যদি কোনোবা আছে আহিব এদিন সুন্দৰকৈ ইয়াত উপভোগ কৰিবহি গোটেই দিনটো আৰু ন এতিয়া আহি পেলাই ঘৰ পালোহি পাই পেলাই আজি আপোনালোকক এটা বস্তু দেখাম এইটো দেখিছেনে একদম প্ৰথমবাৰ শাৰী দেই এইখন এখন শাড়ী আৰু এই শাৰীখন মোক মাইনাই আমাৰ মানে পাখি মাইনাই মোক গিফ্ট কৰিছে মাইনা বুলি ক'লে আকৌ আপোনালোকে ভাবিব নহয় আজিকালি মোক কেইবাজনীও মাইনা হ'ল যে সেইকাৰণে কৈছোঁ পাখি মাইনা বুলি কৈছোঁ আৰু দেই আমাৰ পাখি মাইনাই মোক গিফ্ট কৰিছে আনিছিলে সৰস্বতী পূজাত পিন্ধি যাবলৈ সৰস্বতী পূজাত মানে মোক কৈছে মই আপুনি এখন সৰস্বতী পূজাত পিন্ধি যাব তাৰপিছত মই বোলো মই সৰস্বতী পূজাত চাদৰ মেখেলাকৈ পিন্ধিমাই না এইখন চাওঁ দেখিছেনে এইখন আপোনালোকক এতিয়া সুন্দৰকৈ দেখাম আৰু এইখন পিন্ধি মই একদম বেলেগ টাইপৰ ৰিলচ এটাকো নমাওঁ দেই আৰু বহুত ভাল লাগিছে নিজৰ ছোৱালীজনীয়ে যেতিয়া এনেকৈ দিয়ে নহয় একদম বুকুখন সাত পৰি যায় কিন্তু দেই বহুত ভাল লাগিছে আৰু সিহঁতক আজি কৈছোঁ একদম মন খুলি এনজয় কৰে যা সৰস্বতী পূজা যিহেতুকে আগতে আমি আপোনালোকক কৈছোঁ দেই আগতে যেতিয়া সৰস্বতী পূজা আহে তেতিয়া মানে আমি কি কৰোঁ এমাহৰ আগৰ পৰাই মাইক আৰু বোৱা মেখেলা আমাৰ তেতিয়া বুঢ়া মেখেলা আহে মাছ চাইজৰ মেখেলা যে মাইক মানে কৈ থাকোঁ মাই মেখেলা এখন লাগিব চাদৰ এখন লাগিব বৰমাহঁতৰ পৰা চাদৰ তেনেকৈ লওঁ মেখেলাখন ল'বলৈকো মানে দিবলৈকো কুটুৰি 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 কেনেকুৱা আৰু একদম কেনে কি বুলি ক'ম আপোনালোকক কাপোৰ এযোৰ নাপাইছিলোঁ দেই একদম বিয়া হৈ ওলাই আহিলোঁ বিয়া বাৰু বাৰু কি আৰু নিজে আহিছোঁ যেতিয়া এনেকৈ ওলাই আহিলোঁ কিন্তু আজিলৈকে এযোৰ কাপোৰ নাপালোঁ সৰস্বতী পূজা বুলি নতুন কাপোৰ এযোৰ পিন্ধিবলৈ নাপালোঁ আৰু ভগৱানে যিকণ দিছে এতিয়াই দিছে যিকণ সুখ দিছে ভগৱানে এতিয়াই দিছে আপোনালোককনো কি মিছা কথা ক'ম হয় গতিকে আজি সাজি কাছি গ'লোঁ মোৰ প্ৰিয় কাপোৰযোৰ পিন্ধি পেলাই অকণমান ভনকো দেখালোগৈ যিহেতুকে তাই আজি বিবাহ বাৰ্ষিকী আৰু মাতৃ হৈ পেলাই ময়ে যেতিয়া তাইক এখন ঘৰলৈ আনিছিলোঁ সেইকাৰণে অকণমান দায়িত্ব মোৰো থাকে সেয়াই তাইক ধুনীয়াকৈ ফুৰাই আনিলোঁ কিবা কিবি খালোঁ বাৰু ধুনীয়াকৈ আনিলোঁ আনি পেলাই এতিয়া মানে মাইনাই মোক যাওঁতে কৈছিলে মায়ে শাৰীখন পিন্ধি যাব শাড়ীখন পিন্ধি যাব কাৰণ সিহঁত যোৱাৰ সময়তে মই আপোনালোকক দেখাইছোঁৱেই মই মানে যেনেকৈ আছিলোঁ ঘৰত তেনেকৈয়ে মানে আছিলোঁ আৰু মানে তাই মানে মোক বাৰে বাৰে কৈ আছে অকণমান ওলাই যাওকচোন মনটো মায়ে ভাল লাগিব ওলাই যাওকচোন কাৰণ তাইও গম পাইছে মোৰ ঘৰৰ কিছুমান পাৰিবাৰিক কিছুমান মানে কথা চলি আছে সেইকাৰণে মনটো বহুত মানে অন্তৰখন বহুত কিবা কিবি হৈ আছে মোৰ সেইকাৰণে মানে কাকোৱে কৈছে মাই অকণ ওলাই যাওক খুৰাকক কৈ আছে মায়ে হেৰি নহয় যোৱা আকৌ খুৰাৰ লগতে অকণ ওলাই যোৱা ভন বকু লৈ যোৱা এনেকৈ কৈ আছিলে গতিকে অকণমান গ'লোঁ আৰু এতিয়া শাৰীখনতো আপোনালোকক দেখাবই লাগিব ন মৰমৰ একদম গিফ্ট এইটো গতিকে এইখন আপোনালোকক খুলিয়ে দিছোঁ ৰ'ব ভালকৈ ধুনীয়াকৈ আপোনালোকক দেখাই আছোঁ দেই গোটেইখন বগা আৰু এইখন চাওক গোটেইখন বগা আৰু দেখিছেনে এয়া আচলটো চাওক এয়া আৰু আমাৰ এতিয়া এয়া মিষ্টাৰে ফোন কৰিছে দেই মিষ্টাৰে ফোন কৰিলে অঁ কোৱা আপোনালোকক দেখাবলৈ লৈছোঁ এইখন শাড়ী গোটেইখন একদম বগা আৰু বগাত মানে আচলটোত আছে এনেকুৱা এতিয়া পিন্ধি পেলাই ৰিলচ বনাম আপোনালোকে চাবগৈ মোৰ ইনষ্টাগ্ৰাম আইডিটো কল্পনা ৰাজবংশী বুলি আছে এতিয়া ধুনীয়াকৈ কাপোৰযোৰ চেঞ্জ কৰোঁ কৰি পেলাই এইটোৰ লগত আকৌ আপোনালোকক দেখাইছোঁ কেনেকৈ পিন্ধোঁ দেই গতিকে আপোনালোকে ৰখি থাকিব আৰু সৰস্বতী পূজাৰ কথাটো ক'লোৱে আৰু ন এতিয়া গতিকে মন খুলি যি মন যায় তাকেই পিন্ধিব পাৰিছোঁ দেই মোৰ শুভাকাংক্ষীসকলক কৈছোঁ মনৰ কথা কৈছোঁ মনৰ বহুত কথা আপোনালোকক ক'বলগীয়া আছে আজি মানে কওঁ ৰাস্তাটো ভাবি ভাবি আহি আছো দেই এনেকৈ থৈ দিছো ৰাস্তাটো ভাবি ভাবি আহি আছো আপোনালোকক কম কম আকৌ একদম মানে চকু পানী ওলাই যায় মানে ভাবি থাকোঁতে চকু পানী ওলাই আহিছে কি হ'বগৈ এতিয়া চাওক সুন্দৰকে একদম শাৰীখন পিন্ধি ললোঁ তাৰপিছত এইডাল হ'ল একদম মোৰ বহুত পুৰণা মুকুতামণি দেই একদম অৰিজিনেল মুকুতামণি দেখিছেনে এইডাল পিন্ধি পেলাই কেনেকুৱা লাগিছে বাৰু এই ফুলিযোৰ চাওকচোন এয়া ফুলিযোৰ দেখিছেনে আজি একেবাৰে অকণমান মানে বেলেগ কৰি পেলাই শাড়ীখন পিন্ধি ধুনীয়াকৈ বনালোঁ ৰিলচ ধুনীয়াকৈ বুলি নহয় আৰু দেই ভালেই নহ'ল ডিকৈ ভালকৈ ধৰিয়ে নিদিলে সি শুই আছে মোক কি কৈছে জানে মোক নেদেখুৱাব দেই দেখাই দিওঁ নেকি বাৰু আপোনালোকক ধা দেখাই দিওঁ দিওঁ নে এইটো চাওক শুই আছে এইটো দেখাই দিলোঁ আৰু এতিয়া ধুনীয়াকৈ দেখালোঁ আপোনালোকক আৰু কেনেকুৱা লাগিছে ক'ব দেই এয়া চাওক শাড়ীখন পিন্ধি ধুনীয়াকৈ আপোনালোকক দেখাইছোঁ আৰু এতিয়া সুন্দৰকৈ চেঞ্জ কৰি লওঁ চেঞ্জ কৰাৰ আগতে মানে মই ভাবিছোঁ ভিডিঅ'টো সামৰণি মাৰোঁ কাৰণ ভাত পানী বনাবলৈ আছেই বাৰু এতিয়া ভাত বনোৱাই নাইকিয়া এতিয়া বহি লৈছোঁ ভালকৈ ৰ'ব আজি আনিছোঁ ভাঙন মাছ দেই ভাঙন মাছ নে কি বুলি কয় আৰু সেয়া ধুনীয়াকৈ বনাম একদম বিলাহী দি পেলাই বনাম ভাঙন মাছ আৰু সেইকাৰণে ভাবিছোঁ ভিডিঅ'টো ভাত বনোৱাৰ আগতে সামৰণি মাৰোঁ এই অক্টোবাৰ এই দিগিৰা ঠিক আছে অক্টোবাৰ চাছ খাই নেকি আমি আৰু খাওঁ নেকি ক'ত পামা ইয়াত ক'ত পাবা ইয়াত এতিয়া ধুনীয়াকৈ ভিডিঅ'টো সামৰণি মাৰোঁ আৰু আপোনালোকক কৈছোঁ জীয়াই থকা দিনকেইটা নিজৰ মতে প্ৰাণ খুলি জিয়ক আৰু যোনে যি কয় সেইটো কথা বাদ দিয়ক নিজে যিটো কৰি ভাল পায় সেইটো কৰক কিন্তু সীমাৰ ভিতৰত সেইখিনিকে কৈছোঁ আৰু এতিয়া আপোনালোকক এইকেইটা কথাকে কৈ পেলাই আজি সামৰণি মাৰিব লাগিব যদিহে আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব এইখিনিতে মই আপোনালোকক আৰু এটা কথা ক'বলৈ ওলাইছোঁ মইতো মা দেউতাক লৈ আহিলোঁ হয় মা দেউতাক আনি সুন্দৰকৈ থলোঁ কিন্তু ভাইটিয়ে সহ্য কৰিব নোৱাৰি পেলাই নিজৰে বেপাৰ বাণিজ্য তেনেকৈ এৰি থৈ কাৰণ জয়াটো আহিবই নাই কাৰণ আমাৰ সৰু বোৱাৰীৰ কথা কৈছোঁ সৰু বোৱাৰী আহিব নোৱাৰে ল'ৰা ছোৱালীকেইটাৰ কাৰণে আহিব নোৱাৰে একদম এনেকুৱা কেয়াৰ লৈছে এতিয়া ভাইটি মা দেউতাৰ লগত আহিছে এতিয়া মোৰ অকণমান শান্তি আৰু মা দেউতাৰ লগত আছে ফোন কৰিছিলে মায়ে দেউতাইও ফোন কৰিছে আজি ধুনীয়াকৈ গা পা নিজে মায়ে ধুইছে নিজে মূৰ আচুৰিছে তাৰপিছত ভাইটিৰ লগত গৈ পেলাই অলপ সম অলপ মানে অলপ দূৰলৈকে খোজো কাঢ়িলে গতিকে ভাল লাগিছে আৰু আপোনালোকে আশীৰ্বাদ কৰিব ইমান সোনকালে যে মই ভবাই নাছিলোঁ আমাৰ যে মাৰ এনেকুৱা পেৰালাইচিছ হৈছিলে মানে একদম মানে খোজ কাঢ়িব বুলি মই ভবাই নাছিলোঁ এইখিনিতে আপোনালোকক কওঁ দেই মই কথাটো কৈ দিছোঁ আৰু কাৰণ মোৰ ভিডিঅ'টো চাই বহুত মানুহ হয়তো তেনেকৈ বহুতসকল হয়তো তেনেকুৱা থাকিব পাৰে কথাটো হ'ল মানে এটা কাৰণে ক'বলৈ ওলাইছোঁ আমাৰ মাৰ যোনটো বেমাৰ হৈছে মানে যোনটো পেৰালাইচিছ হৈছে একদম মায়ে ভৰি পেলাব নোৱাৰে এনেকৈ বহি থাকিব নোৱাৰে এনেকৈ পৰি যায় ওলটা খাই খাই যায় তাৰপিছত ডক্টৰে খালি এটা কথাই কৈছে যে আপোনালোকে ফিজিঅ'থেৰাপি কৰাৰ বাহিৰে একো উপায় নে তিনিমাহ আপোনালোকে ফিজিঅ'থেৰাপি কৰিব তাৰপিছতে তেনেকৈ মানুহ ঠিক কৰি দিলোঁ তেনেকৈ মালিচ চালিচ কৰিলে কিন্তু মায়ে তেনেকুৱা ইমানখিনি উপশম পোৱা নাছিলে লাষ্টত ভাইটিয়ে ক'লে যে আমাৰ লখিমপুৰতে এজন মানুহ আছে এনেকুৱা পেচেণ্ট মানে এনেকুৱা ৰোগী বহুত ভাল হৈছে তাৰপিছত সেইকাৰণে সি তেনেকে লৈ গ'ল কাৰণ ইয়াত চোৱা চিতা তেনেকে মানুহ নাই তেনেকে লৈ গ'ল গৈ পেলাই তিনিদিন দেই আমাৰ বা মানে লখিমপুৰৰ পৰা অকণমান দূৰত বুলি কৈছে আৰু আপোনালোকে শুনিব দেই কথাটো মন দি তাৰপিছত কি হ'ল তেনেকৈ মানে ভাইটিয়ে সেই মানুহজনৰ ওচৰলৈ লৈ গ'ল মানুহজনে মানে জাৰি দিলে প্ৰথম জাৰিলে বোলে দেই জৰাৰ পাছত কি কৰিছে ডক্টৰে দিয়া কাগজ পাতিখিনিও চাইছে জৰাৰ পাছত কি কৰিছে ককিলাদাৰ মাছ যে ককিলা দাৰ মাছটো দি পেলাই মায়ে কিন্তু তেতিয়ালৈকে ভৰিয়ে লৰাব নোৱাৰে তাৰপিছত ককিলা দাৰ মাছটো দি পেলাই মাৰ বাওঁহাতখন যোনখন হাতত হৈছে আৰু বাওঁহাতখন আৰু বাওঁ ভৰিৰ পৰা বাওঁ ভৰি তলোৱাৰ পৰা তেনেকৈ তেজ ওলিয়াইছে বহুত ক'লা ক'লা তেজ ওলাইছে মায়ে কোৱা মতে আৰু কোলা তেজ উলিয়াইছে তাৰ পিছতে তিনদিন কৈছে তেখেতৰ ওচৰলে তাৰপিছতে মায়ে মানে সেইদিনাখন একদম মানে ৰাতি শুব পৰা নাই মানে বহুত বিষ আহিছে গাটো মানে বহুত বিষ খাইছে কিন্তু তাৰ আগলৈকে মায়ে সেই হাত ভৰি কেইটাত একো ততেই পোৱা নাছিলে বাওঁহাতখন বাওঁ ভৰিখন তেনেকুৱা মানে লৰাবও নোৱাৰে একো মানে চিকুটিলৈ কৰিলে ইমান মানে মানে অনুভৱ কৰা নাছিলে কিন্তু যোনদিনাখন তেনেকৈ কৰি দিয়াৰ পিছত মায়ে মানে ইমান সুন্দৰকৈ হাত ভৰি লৰাইছে সি মানে বিষ অনুভৱ কৰিছে বিষ আৰু বহুত বিষাইছে তাৰ তিনিদিনৰ পিছতে মায়ে নিজেই বহিব পাৰিছে তাৰপিছত এখোজ দুখোজকে খোজ কাঢ়িব পাৰিছে তাৰপিছত একদম তৃতীয় দিনাখন আৰু পৰহি দিনা মঙলবাৰে মই যোনদিনা আনিছোঁগৈ তাৰ আশেদিনাই দেই মাহঁতক কি কৰিছে একদম মাক ওপৰৰ পৰা তললৈকে তেনেকৈ জাৰিছে একদম একে ভাল মই আপোনালোকক কৈছোঁ যোনগৰাকী মানুহ বহিব নোৱাৰে যোনগৰাকী মানুহে একোৱেই কৰিব নোৱাৰে কিন্তু এতিয়া একদম বহুত দূৰলৈকে মাক খোজকাঢ়ি যাব পাৰে আৰু নিজৰ কাম নিজে কৰিব পাৰে পেচাব কৰিবলৈ আগতে ধৰক পেম্পাছ দিছিলোঁ আপোনালোককতো কৈছে পেম্পাছতে পেচাব কৰে আৰু এতিয়া কি জানেনে মাক ধুনীয়াকৈ একদম চৰিয়া পাতি দিব লাগে ধুনীয়াকৈ মায়ে বহি পেলাই পেচাবো কৰিব পাৰিছে সেইকাৰণে আপোনালোকক কৈছোঁ যে এনেকুৱা যদি কোনোবা আছে অন্ততঃ কিমান কষ্ট পাই আছে ন তেখেতৰ ওচৰলৈ নিলে কিন্তু ভাল হ'ব লাগিলে মই এড্ৰেছটো কৈ দিম বাৰু কোন জেগাত ভালকৈ জনা আমাৰ বোৱাৰীজনীৰ পৰা জানি শুনি সেইখিনিহে আপোনালোকৰ ওচৰত ক'লোঁ দেই আমাৰ মাৰ মানে বেমাৰটো চাই পেলাই ইমান সোনকালে যে ভাল হ'ব একেবাৰে ভবা নাছিলোঁ আৰু এতিয়া মানে ভয় শংখ নাই আৰু খালী খোজকাঢ়ো খালি খোজকাঢ়ো বুলি কৈ থাকে এতিয়া মানে ভাল লাগিছে আৰু মনটো সেইকাৰণে আৰু ভাইটি আহি পোৱাৰ লগে লগে আৰু ভাল লাগিছে সেইখিনিকে আপোনালোকৰ ওচৰত ক'লো আৰু বহুত কথা আছে বহুত কথা আছে আৰু আপোনালোকক কি বুলি ক'ম লাহে লাহে কৈ থাকিম আৰু দেই গতিকে এইখিনিকে আপোনালোকৰ ওচৰত ক'লোঁ আৰু আজি এতিয়া বিদায় লৈছোঁ আৰু আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ আৰু সকলোৰে সৰস্বতী পূজা কেনেকুৱা গ'ল সেইটোও কমেণ্ট কৰি জনাব দেখিয়ে দেখাই পাওঁ পায়েই থাকিম আৰু ন টি ভিতটো দেখিলে গমেই পাম সকলো ওলাই ইমান ধুনীয়া ধুনীয়াকৈ প্ৰত্যেকখন স্কুললৈ আজিকালি নিউজ চেনেলসমূহ যায় দেখাই পাওঁ বাৰু গতিকে শেহতীয়া শেহতীয়াকেই হ'লেও মোৰ ফালৰ পৰা সকলোকে সৰস্বতী পূজাৰ শুভেচ্ছা জনালোঁ আৰু এতিয়া ভিডিঅ'টোৰ পৰা বাই বাই লৈছোঁ গতিকে সকলো ভালে কুশলে থাকিব তাকেই কামনা কৰি আজি আপোনালোকৰ ওচৰৰ পৰা বিদায় ল'বলৈ ওলাইছোঁ বাই বাই শুভৰাত্ৰি